Namaskar, ete batori hote studio at Priyanka. Prathomik breaking news. Hatigaon murders bidrasomor bemezalir todontor nirdekh. Mukhyamantri Himanta Biswa Sarmai dise todontor nirdekh. Todontor nirdekh Kamrup Mohanagar jila upayuktok 72 ghontar bitorot todontor protibedon dakhil korar nirdekh dise mukhyamantri. Bidrasomkhonor hehotia poristhiti todarokor nirdekh dise Homas Koilan Montri. Aru Montri Ajanta Neogok byaktigotbhabe todarokor nirdekh dise mukhyamantri. Hatigaon murders bidrasomor bemezalir todontor nirdekh dise mukhyamantri Himanta Biswa Sarmai dise todontor nirdekh. Todontor nirdekh Kamrup Mohanagar jilar upayuktok diya hoise 72 ghontar bitorot todontor protibedon dakhil koriboloi nirdekh dise mukhyamantri. Bidrasomkhonor hehotia poristhiti todarokor nirdekh Homas Koilan Montri aru Montri Ajanta Neogoku byaktigotbhabe todarokor nirdekh dise mukhyamantri. Unitpur Zilat lockdown huar hambhabona prakat hoye uthise jilakhonot bigoto 24 ghontat notunkoi corona akrant hoise 177 goraki aru itimoidhe pran heruaise 168 goraki aru tar pisoto jen ga lorana Unitpur totha Tezpur bakhir nai kono samajik durotto ekangkho lokor majot ajiu dekhibole pua nai jono sochetonotar obhab dekhibole pua gose bikhikko ene sobi dekhibole pua gose Tezpurot jar poriprekkhitot Unitpur jila bortoman Red zone tantrabhukta kora hoise aru agontok dinot jilakhonot purno lockdown diar sambhabona prokot hoi porise. Agborhaisu Tezpur sangbadik Hemanta Kumaranathor bishesh protibedon. Unitpur jilat etia lockdown hoar purno sambhabona dekha dise aru jehetu jilakhonot kromokho briddhi paise COVID আক্রান্ত সংখ্যা আৰু রেড জোনত আছে শোণিতপুৰ জিলা আৰু আমি দেখুৱাইছো তেজপুৰ বজাৰৰ এক পৰিবেশ এই মুহূৰ্তত এতিয়া উজে জনসচেতনতা বৃদ্ধি পোৱা নাই সে আমি দেখুৱাইছো আৰু বিভিন্ন লোক আমি দেখা পাইছো সে গ্ৰাহকে হওক বা কেটাই হওক এতিয়াও মাস্কখন ভালদৰে তেওঁলোকে পৰিধান কৰা নাই বা সামাজিক দূৰত্ব মানি চলা নাই এই মুহূৰ্তলৈকে জিলাবাসী কিন্তু সচেতন হোৱা আমি পৰিলক্ষিত হোৱা নাই আৰু এতিয়াও এনেদৰে যি সামাজিক দূরত্ব মানি চলিব লাগিছিল সেয়া কিন্তু আমি দেখা নাই ভন্টি মাস্কখন পিন্ধিলে হয় বিভিন্ন জনের বিভিন্ন অজুহাত আর এনেদরে দেখা গৈছে এতিয়া রেড জোনত এনে পরিপ্রেক্ষিততে এতিয়া রেড জোনত শোণিতপুৰ জিলা Biswanath Chariyali Bamgao drugs after Zubok atok kora hoise bike suri koribole chesta cholaute Bamgaor Namghor Homipot sthaniya raize Jubokjonok atok kori uttom madhyom hudhai talasi cholaute ulai pore jelungar mekuri Jubokjonor poketor pra uthar hoise syringe nishajukto tablet aru kebatao container loge loge sthaniya raize thanat khobor diat Biswanath arokhi ahi Jubokjonok somji loy ifale Jubokjon nishahokto hoi thokar babe nihai chikitsaloy bhorti kore arokhe drito Jubokjonor nam Jiten Hazurika drugs koyar babe Jubokjone bike suri chesta cholar sandeh prokash kori স্থানীয় রাইজে পূর্বেও বাইক চুরি অভিযোগ আছে জিতেন হাজরিকাৰ বিৰুদ্ধে সাগলি চুরি ঘটনাৰ লগত জড়িত আছিল জিতেন হাজরিকা মই মানে ওপৰত কথা পাতি আছিলোঁ কথা পাতি থাকোঁতে দেখিলো মানে তললে চাই থাকোঁ লৰা এজন মানে তিনি চাৰিবাৰ মান আবদান কৰিলে তাৰপিছত এবাৰ সি কি কৰিছে বাইকখন চালে চাই পেলাই গুচি গ'ল নেক্সট টাইম আকৌ আহি বাইকখনত মানে চাবি এটা সোমাই আকৌ বাইকখন লকটো ভাঙিব ধৰিছে তেতিয়া মই লগৰ ওপৰত দাদাকেইজন আছিলে তাৰপৰা মাতি দিলোঁ মাতি আহি পেলাই সি মাতি দিয়াৰ লগে লগে মাত শুনি সি এইফালে দৌৰ মাৰিছে তাৰপিছত গৈ ধৰিলোঁ ধৰি পেলাই বাইক চুৰি কথা সোধোঁতে তাৰপিছত চেক কৰিলোঁ পকেটত চাবি এটা ওলাইছে তাৰপিছত ড্ৰাগছ গৰু সিন্ডিকেট চক্ৰৰ মাফিয়া মুজামিল হক গুলিবিদ্ধ আৰক্ষী আক্ৰমণ কৰি পলাবলৈ চেষ্টা চলাওঁতে আৰক্ষী গুলিত গুৰুতৰভাৱে আহত হয় গৰু মাফিয়া মুজামিল হক পৰৱৰ্তী সময়ত বৰপেটা মেডিকেল কলেজ হস্পিটেলত জৰুৰী ৱাৰ্ডত ভৰ্তি কৰে মাফিয়াটোক দীৰ্ঘদিন ধৰি ৰাজ্যৰ পৰা বাংলাদেশলৈ গৰু সৰবৰাহ চক্ৰৰ নেতৃত্ব দি আহিছিল মুজামিলে উল্লেখ যে এমাহ পূৰ্বে বৰপেটাৰ হাউলিৰ পৰা গৰু মাফিয়া খাইৰুল ইছলামক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে খাইৰুলৰ গ্ৰেপ্তাৰৰ পিছৰ পৰা প্ৰায় এমাহ ধৰি পশ্চিমবংগত আত্মগোপন কৰি থকা মুজামিল হকে মঙলবাৰে বৰপেটা আৰক্ষী অধীক্ষকৰ ওচৰত আত্মসমৰ্পণ কৰাৰ পিছতে হাউলি থানাত 10 দিনত আৰক্ষীৰ জিম্মাত আছিল গৰু মাফিয়াটোক লৈ আৰক্ষীয়ে কলগছিয়ালৈ অনুসন্ধানৰ বাবে লৈ গৈ থকা অৱস্থাতে আৰক্ষীক আক্ৰমণ কৰি পলাবলৈ চেষ্টা কৰাৰ ফলতে আৰক্ষী গুলীত আহত হয়
ব্রেকিং নিউজ মোস্ট ওয়ান্টেড কুখ্যাত অপরাধী বুবু কোঁৱৰ নিহত শিবসাগর নাগালেণ্ড সীমান্তর গেলেকীত এনকাউন্টারত নিহত হয় বুবু কোঁৱৰ হত্যা গাড়ি চুরি ড্রাগস সরবরাহ অপহরণ হানি ট্রেপিং জাল নোট সরবরাহ আদির দরে অসংখ্য অপরাধত জড়িত আছিল বুবু কোঁৱৰ বুবু কোঁৱৰৰ বিরুদ্ধে বহু হত্যাকাণ্ড গাড়ি চুরি অবৈধ অস্ত্র ব্যবহারের দরে গুরুতর অপরাধের গোচরত বিভিন্ন থানাত রুজু হয়ে আছিল গোচর বিভিন্ন থানাত বুবু কোঁৱৰৰ বিরুদ্ধে পঞ্চাশটারও অধিক গোচর রুজু হয়ে আছিল উজনি তথা গুয়াহাটির অন্ধকার জগতের কুখ্যাত গ্যাং লিডার আছিল বুবু কোঁৱৰ যোৰহাটের ব্যবসায়ী কে এল গেনেরিয়ার চাঞ্চল্যকর অপহরণ আর হত্যার গোচরতো অভিযুক্ত আছিল বুবু কোঁৱৰ 2016 চনত গাড়ি চুরির একটা গোচরত গ্রেপ্তার হয়েছিল বুবু 2006 চনত এজন কংগ্রেস নেতা আর মৃদুল বৰুৱা নামৰ এজন চিকিৎসকক হত্যার গোচরতো অভিযুক্ত আছিল বুবু কোঁৱৰ 16 বছর বয়সৰ পৰাই অপরাধমূলক কামত জড়িত হৈ পৰা বুবু কোঁৱৰৰ হাতত রাজনৈতিক নেতা ব্যবসায়ী গাড়ি চালককে ধৰি বিভিন্ন ক্ষেত্রের লোকে প্রাণ হেৰুৱাইছিল 13 মার্চত বৃহৎ পরিমাণ ড্রাগস সহ মোস্ট ওয়ান্টেড বুবু কোঁৱৰক যোৰহাট নগৰৰ ৰাজমাও পুখুৰীৰ পৰা গ্রেফতার কৰিছিল যোৰহাট সদর আৰক্ষীয়ে বৃহৎ পরিমাণৰ নিষিদ্ধ ড্রাগস বিক্রী কৰিবলৈ আহোঁতে হাতে লুটে আৰক্ষীৰ হাতত গ্রেফতার হৈছিল বুবু কোঁৱৰ পাছত জামিনত পুনৰ মুকলি হৈছিল বুবু কোঁৱৰ আৰক্ষীৰ গুলীত নিহত সুপাৰি কিলাৰ বুধবাৰে সন্ধিয়া গেলেকী সংৰক্ষিত বনাঞ্চল সমীপৰ দেওপানীত আৰক্ষীৰ অভিযানত নিহত হয় ৰাজ্য কুখ্যাত অপৰাধী বুবু কোঁৱৰ বিগত দুটা দশক ধৰি ৰাজ্যজুৰি হত্যা অপহৰণ চুৰি নিষিদ্ধ দ্ৰব্য সৰবৰাহকে ধৰি বহু জঘন্য অপৰাধত জড়িত আছিল বুবু কোঁৱৰ আৰু এতিয়া বুবু কোঁৱৰ নিহত হোৱাত স্বস্তিৰ নিশ্বাস এৰিছে সকলোৱে আগবঢ়াইছো আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ বিশেষ প্ৰতিবেদন এবছৰ দুবছৰ নহয় যোৱা দুটা দশকে আৰক্ষীৰ মূৰৰ কামোৰণিৰ সৃষ্টি কৰি আহিছিল বুবু কোঁৱৰ নামৰ জঘন্য অপৰাধীটোৱে আৰু অৱশেষত যোৱা নিশা গেলেকীত সংৰক্ষিত বনাঞ্চলৰ সমীপত আৰক্ষীৰ অভিযানত নিহত হয় কুখ্যাত অপৰাধী বুবু কোঁৱৰ এই বুবু কোঁৱৰে শেহতীয়াকৈ শিৱসাগৰত ড্ৰাগছ আৰু মৰণাস্ত্ৰৰ সৰবৰাহৰ গোপন পাং পাতিছিল যাৰ খবৰ লাভ কৰিছিল শিৱসাগৰ আৰক্ষীয়ে আৰু কালি শিৱসাগৰ আৰক্ষীয়ে গোপন সূত্ৰৰ ভিত্তিত পহৰা দি থাকোঁতেই নিহত হয় আৰক্ষীৰ সৈতে হোৱা সংঘৰ্ষত নিহত হয় বুবু কোঁৱৰ লক্ষণ যে এই বুবু কোঁৱৰে 2000 চনৰ পৰাই অপৰাধমূলক কাৰ্য সংঘটিত কৰি আহিছিল কিন্তু বাৰে বাৰে আইনৰ হুৰুঙাৰে তেওঁ মুকলি আকাশৰ তললৈ আহিছিল আৰু পুনৰ তেওঁ লিপ্ত হৈ পৰিছিল অপৰাধৰ জগতত 2000 চনত তেওঁ প্ৰথম চুৰি কাৰ্য কৰিছিল তাৰ পিছতে বিভিন্ন কেবা তেওঁ চুৰিৰ লগতে অপহৰণ আৰু হত্যাকাণ্ডত লিপ্ত হয় 2008 চনত ৰাজ্য কপুৰা হেমন্ত বৰুৱা হত্যাকাণ্ডৰ লগত জড়িত আছিল এই বুবু কোঁৱৰ ইয়াৰ পিছতো 2012 চনত কৈলাশ আগৰৱালা হত্যাকাণ্ড 2014 চনত ডি এন গগৈ নামৰ এগৰাকী প্ৰধান শিক্ষকৰ হত্যাকাণ্ড ডক্টৰ মৃদুল বৰুৱা নামৰ এগৰাকী চিকিৎসকৰ হত্যাকাণ্ড 2015 চনত গুৱাহাটীত ধীৰাজ তালুকদাৰ নামৰ এগৰাকী গাড়ী চালকক হত্যাকাণ্ডৰ লগতো জড়িত থকাৰ অভিযোগত অভিযুক্ত হৈছিল এইগৰাকী কুখ্যাত অপৰাধী বুবু কোঁৱৰ ইয়াৰ উপৰিও 2018 চনত জুনু শৰ্মা নামৰ গুৱাহাটীৰ এগৰাকী বেংক মহিলা বেংক বিষয়া হত্যাকাণ্ডটোৰ নাম হাঙু খাইছিল এই কুখ্যাত বুবু কোঁৱৰৰ নাম হাঙু খাইছিল আৰু শেহতীয়াকৈ যোৰহাটত যোৱা মাৰ্চ মাহত ব্ৰাউন চুগাৰসহ গ্ৰেপ্তাৰ হৈছিল বুবু কোঁৱৰ কিন্তু মে মাহৰ শেষত তেওঁ জামিনত মুক্তি লাভ কৰিছিল কিন্তু ইয়াৰ পিছতো অপৰাধৰ পৰা আঁতৰি অহা নাছিল বুবু কোঁৱৰ আৰু শেহতীয়াকৈ আৰক্ষীয়ে যি ড্ৰাগছ বিৰোধী অভিযান তীব্ৰতৰ কৰি তুলিছিল তেনে সময়তো ড্ৰাগছ আৰু মৰণাস্ত্ৰৰ বেহাত লিপ্ত হৈছিল বুবু কোঁৱৰ যাৰ পৰিণতিৰ কালি চৰম পৰিণতি ভোগ কৰিলে বুবু কোঁৱৰে আৰু এয়া এক আৰক্ষীৰ বৃহৎ সফলতা বুলি গণ্য কৰা হৈছে আৰু যিসকলে ইতিমধ্যেই ভুক্তভোগী পৰিয়াল আছে সেই পৰিয়ালসমূহেও যথেষ্ট
সুখী বুলি সুখ অনুভৱ কৰিছে। তেওঁলোক আনন্দিত যে এগৰাকী কুখ্যাত অপৰাধীয়ে অৱশেষত পালে উচিত শাস্তি। যিহেতুকে আজি আমি 12 বছৰে ন্যায় বিচাৰি ঘূৰি ফুৰিছিলোঁ আৰু ন্যায়ালয়ৰ ওপৰত মোৰ সম্পূৰ্ণৰূপে আস্থা হেৰাই গৈছিলে। এতিয়া শেষত আমি ভগৱানৰ আদালতত বিচাৰিছিলোঁ আৰু সঁচাকৈ আজি ক'বলৈ গ'লে ভগৱানৰ আদালতত বিচাৰ হৈছে। আৰু আমাৰ হত্যাকাণ্ডৰ লগত জড়িত যিমান ব্যক্তি আছিলে এজন এজনকৈ এই পৃথিৱীৰ পৰা নাইকিয়া হৈ গৈছে। গতিকে মই মানে বহুত সুখী হৈছোঁ আজি। শিৱসাগৰ আৰক্ষীক আমি ধন্যবাদ জনাইছোঁ যিটো দলে নেতৃত্ব লৈ বুবু কৌৰক এনকাউণ্টাৰ কৰিলে। সেই দলটোক বিশেষভাৱে আমি কৃতজ্ঞতা জনাইছোঁ। তো তেওঁলোকৰ দৰে ইমান কুখ্যাত অপৰাধীসকল জেললৈ আহে, জেলৰ পৰা আকৌ কেইদিনৰ পিছত ওলাই যায়। তো এনেকৈ ৰাখি থকাতকৈ এনেকুৱা কুখ্যাত অপৰাধীবিলাকক এনেকৈ হত্যা কৰিবলৈ ঠিক ভাল, কাৰণ ভৱিষ্যতে আমাৰ দৰে আৰু হয়তো বহু পৰিয়ালক নিথৰুৱা কৰিব তাহাঁতৰ দৰে মানুহে। গতিকে আমি যথেষ্ট সুখী। মৰিগাঁৱৰ চাতনগুৰিৰ সোণাই নৈত গা ধুবলৈ গৈ সন্ধানহীন হৈছে নীলম নাথ নামৰ এজন 23 বছৰীয়া যুৱক। জানিব পৰা মতে 7 বন্ধুৰ সৈতে মৰিগাঁও নগৰৰ পৰা চতনগুৰিৰ সোণাই নৈত গা ধুবলৈ গৈছিল নীলম নাথ। কিন্তু গা ধোৱা অৱস্থাতে ৰহস্যজনকভাৱে সন্ধানহীন হৈ পৰে নীলম নাথ। প্ৰকৃততে নৈত মৃত্যুক আঁকোৱালি ললে নে বন্ধুৱে হত্যা কৰিলে সেয়া বৰ্তমান পোহৰলৈ অহা নাই। অৱশ্যে নিশাই আন বন্ধু 6 আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে মৰিগাঁও আৰক্ষীয়ে। আনহাতে পুৱাৰে পৰা মৃতদেহটো উদ্ধাৰৰ বাবে সোণাই নৈত অভিযান আৰম্ভ কৰিছে এছ ডি আৰ এফ বাহিনীয়ে। ঘটনাটো মানে এই ল'ৰা 6 গাড়ী এখনত বগা মাৰুতি ভান এখনত আহি আছিল, আহি মোৰ ওচৰতে ৰ'ল। সিহঁতে মোৰ ওচৰতে ৰৈ পেলাই ক'লে বোলে গা ধুংগৈ বল, গা ধুংগৈ বুলি পেলাই এটা টাৰ্ণিং ঘূৰি আহি সিহঁতে গা ধুলে, আহি গা ধুই আকৌ সিহঁতে কিন্তু 5 গ'ল আৰু এটা যোৱা দেখা নাপালে। সেইটো পানীত সেইটো পানীত সোমাল। ইতিমধ্যে কি হৈছে বিচাৰি পোৱা নাই? বিচাৰি পোৱা নাই বুলি পেলাই আমাক ওচৰতে কোৱা হয় কিবা সময় যত্ন কৰিব পৰা গ'ল হয়, সিহঁতে একো খা খবৰ নিদিয়াকৈ যেতিয়া গুচি গ'লগৈ আমিও। খবৰ আৰু আছে, কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি। Steel iman strong je 20% kom koi lage strong aru budhiyo maithan nirmanor man dondo news headline at prohese pet sofa ayurvedic suran pet sofa protidine moja news headline at prohese pet sofa ayurvedic suran পেট সোফা প্রতিদিনে মজা। অংকদত পৰীক্ষাৰ মূল্যায়নক লৈ আজি পৃথকে পৃথকে বৈঠক অনুষ্ঠিত হোৱাৰ কথা। পূৰ্বৰ পৰীক্ষাৰ নম্বৰৰ ওপৰত নিৰ্ভৰ কৰি মূল্যায়ন আৰু কৰাৰ সম্ভাৱনা আছে। ইতিমধ্যে CBSEৰ দৰে উচ্চতৰ মাধ্যমিক মূল্যায়নৰ ঘোষণা কৰিছিল 9 বিশেষজ্ঞ কমিটিয়ে। আজি পুনৰ মূল্যায়নৰ পদ্ধতি চূড়ান্ত কৰাৰ বাবে উচ্চতৰ মাধ্যমিক শিক্ষা সংঘৰ কাৰ্যালয়ত বৈঠক অনুষ্ঠিত হ'ব। মিলিত হ'ব বিশেষজ্ঞ কমিটি। আনহাতে বুধবাৰে চেপাৰ কাৰ্যালয়ত বৈঠকৰ অন্তত আনখন মূল্যায়ন কমিটিৰ অধ্যক্ষ ডক্টৰ অলক কুমাৰ বুঢ়াগোহাঁয়ে পূৰ্বৰ পৰীক্ষা নম্বৰৰ ওপৰত নিৰ্ভৰ কৰি মূল্যায়ন কৰাৰ ইংগিত দিয়ে। অৱশ্যে এই পৰ্যন্ত চূড়ান্ত হোৱা নাই ৰূপৰেখা। এই সন্দৰ্ভত আজি পুনৰ চেবাৰ কাৰ্যালয়ত অনুষ্ঠিত হ'ব মূল্যায়ন কমিটিৰ দ্বিতীয়খন বৈঠক। 7 ভিতৰত কমিটিয়ে চৰকাৰক দাখিল কৰিব প্ৰতিবেদন। আজি আমি ডিটেইলছ বহিলোঁ, তাৰ ইতিমধ্যে আপোনালোকে গম পাইছে যে কিছুমান আমাক ডেটা লাগিব আৰু সেই ডেটাৰ ওপৰত বেছ কৰি পেলাই ৰেকৰ্ড তাৰমানে আগৰ পৰীক্ষাবিলাকৰ সেইটোৰ ওপৰত বেছ কৰি পেলাই আমি কামটো আগুৱাব লাগিব। কাৰণ আমাৰ কমিটিখনৰ টাৰ্মছ অফ ৰেফাৰেঞ্চত সেইটো লিখাই আছে যে আমি যিটো ইভেলুৱেশ্যন মেকানিজিম বা মডেলটি দিম সেইটো তথ্যৰ ওপৰত ভিত্তি কৰি হ'ব লাগিব। গতিকে আমাৰ সেই তথ্যখিনিতো আমি হঠাৎ আমি পোৱা নাছিলোঁ। যিখিনি আছে, কি আছে, কিমানখিনিলৈকে আছে, সিহঁতৰ শুদ্ধতা কিমান, এই গোটেইখিনি আমি এই 2 ভিতৰত আমি বিচাৰ কৰি আজি গোটেইখিনি আনিলে আমি চোৱা মেলা কৰিলোঁ। কৰি আমি এটা এনালাইচিছ কৰি আজিতো আপোনালোকে দেখিছে আমি গোটেই দিনটো বহি আছোঁ। অলমষ্ট এটা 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 পৰ্যায়লৈ আহিছে বস্তুখিনি। আমি আকৌ কাইলৈ আকৌ এবাৰ ৰিভিউ কৰিম, পৰহিলৈ আকৌ ৰিভিউ কৰিম। আৰু আমি যিবোৰ ষ্টেক হোল্ডাৰ্ছ আছিলে, ছাত্ৰ, শিক্ষক, তেওঁলোকৰ বিভিন্ন সংস্থা আৰু কিছুমান ভলণ্টিয়াৰ অৰ্গেনাইজেশ্যনো আমাক কিবাকিবি দিছে, ইনস্পেক্টৰ স্কুলছবিলাকৰ পৰাও হৈ তেওঁলোকৰ ভিউবিলাক লৈছোঁ। তেওঁলোকে একেবাৰে ডিষ্ট্ৰিক্ট লেভেলত কাম কৰি আছে। গতিকে এই গোটেইবিলাক লৈ পেলাই আমি এটা এটা মডেলিটি খাৰা কৰিবলৈ চেষ্টা কৰিছোঁ আৰু আহি গৈছে অলমষ্ট।
কি মডেলটি মই এতিয়া ক'ব নোৱাৰোঁ কাৰণ এইটো এতিয়াও মানে চূড়ান্ত হোৱা নাই। ইয়াৰ পিছত আমি কাইলৈ আকৌ বহিম, কাইলৈ বহি আমি আকৌ ৰাতিটোৰ ভিতৰত আমি আকৌ চাওঁগৈ বস্তুবিলাক ঠিকমতে শুদ্ধ হৈছে নে। কাৰণ আমি আজি দুপৰীয়া 2 বজাত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ 44 সংখ্যক বাৰ্ষিক সাধাৰণ সভা অনুষ্ঠিত হ'ব। 44 সংখ্যক বাৰ্ষিক সাধাৰণ সভাত টেলিকম, ৰিটেইল, ৰাসায়নিক আৰু পেট্ৰকেমিকেল ব্যৱসায়ৰ কেইবাটাও ঘোষণা কৰাৰ সম্ভাৱনা আছে। কোম্পানীটোৱে 5G নেটৱৰ্কক লৈ গুৰুত্বপূৰ্ণ ঘোষণা কৰাৰ সম্ভাৱনা আছে। সমান্তৰালকৈ এটা নতুন 5G স্মাৰ্টফোন আৰু এটা লেপটপ মুকলি কৰিব বুলি আশা কৰা হৈছে। ৰিলায়েন্স AGM জিঅ' মিটত লাইভ হ'ব আৰু ব্যৱহাৰকাৰীসকলে jio.com অনুষ্ঠানটোৰ বাবে পঞ্জীয়ন কৰিব পাৰে। বিগত বৰ্ষৰ বাৰ্ষিক সাধাৰণ সভাত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিৰ অধ্যক্ষ মুকেশ আম্বানীয়ে কয় যে জিঅ'ৰ আৰম্ভণিৰ পৰাই ই এক সম্পূৰ্ণ 5G সমাধান বিকশিত কৰিছে, যাৰ সহায়ত ভাৰতত বিশ্বমানৰ 5G সেৱা আৰম্ভ কৰিবলৈ সক্ষম কৰিব। 5G সেৱাৰ বাবে ৰিলায়েন্স জিঅ'য়ে 100% ঘৰুৱা প্ৰযুক্তি আৰু সমাধানৰ প্ৰতিশ্ৰুতি দিছিল।